কবিতাৰ শিৰোনাম মই জীয়াই থাকিম। কবি ডক্টৰ শশীকান্ত শইকীয়া, আবৃত্তি ঋতু গগৈ। মই জীয়াই থাকিম, জীয়াই থাকিবই লাগিব। নিৰ্জন নিশাৰ সংগী হ'বলৈ, স্বপ্নময় পুৱাৰ মিঠা আনন্দৰ লগৰী হ'বলৈ, জীৱন বাটৰ সুখ দুখ কান্দোন তিতা মিঠাৰ সোৱাদ ল'বলৈ, পুৱা সূৰ্যোদয় সন্ধ্যা সূৰ্যাস্তৰ বুল চাবলৈ মই জীয়াই থাকিম, মই জীয়াই থাকিম। আলফুলীয়া তোমাৰ প্ৰেমাস্পদ হ'বলৈ, সুমথিৰা উঠৰ অধৰামিতৰ সোৱাদ ল'বলৈ, তোমাৰ মিছা ভেজাল প্ৰেমৰ বঞ্চনা চলনা সহিবলৈ, তোমাৰ নিষ্ঠুৰ হৃদয়ত হাঁহি বিৰিঙাবলৈ, শিলৈ বৰটোপৰ দৰে ওফন্দি থকা পাষাণ হৃদয়ৰ বৰণ চাবলৈ মই জীয়াই থাকিম, মই জীয়াই থাকিম। শূন্য ৰাজালিৰ দুখ বেদনাৰ অনুভৱ কৰিবলৈ, ভিৰ আলিবাটৰ মানুহৰ সমাগম, সন্তানহীনৰ বেদনা, সগৰ্ভাৰ আনন্দ, নুপুৰ জুনুকাৰ উচা চাবলৈ মই জীয়াই থাকিম, মই জীয়াই থাকিম। বাৰিষাৰ বৰষুণৰ ঢল, জেঠ মাহৰ ৰ'দৰ তাপ, আঘোণ মাহৰ পকা ধাননিৰ সোণ হেৰিয়া ৰূপ, ফাগুনৰ পলাশ মদাৰ এজাৰৰ ৰং চাবলৈ, শ্ৰুতৰ্চিনী নদীৰ অপৰূপ সৌন্দৰ্য উপভোগ কৰিবলৈ মই জীয়াই থাকিম, মই জীয়াই থাকিম। জীয়াইতো থাকিব লাগিব। প্লেগ ইবলা কৰোণা মহামাৰীৰ পীড়া যন্ত্ৰণা চাবলৈ, আৰ্তনি চলাৰ তাপ উপলব্ধি কৰিবলৈ, লকডাউনৰ আমেজ সোৱাদ ল'বলৈ, লাখ লাখ মানুহৰ চিঞৰ চিৎকাৰ হুক, মৃত্যুৰ বিভীষিকা উচুপনি চাবলৈ মই জীয়াই থাকিম, মই জীয়াই থাকিম। ধন্যবাদ।